গুড মৰ্ণিং। আজি ৰাতিপুৱা ব্ৰেকফাষ্টত মই বনাইছোঁ অ'টছ আৰু তাৰ লগতে দিছোঁ অকণমান চিয়া চিডছ দিছোঁ আৰু কল আৰু আম আছিলে সেয়া অকণমান সৰু সৰুকৈ কাটি পিনি গোটেইখিনি মিক্স কৰি এনেকৈ দি দিছোঁ আৰু ওপৰতে দি দিছোঁ একচুৱেলি। আৰু এইটো মানে ৰাতিপুৱা মই এঘণ্টামানৰ আগতেই বনালোঁ, খোৱাৰ এঘণ্টামানৰ আগত, আৰু মই ফ্ৰিজত থৈ দিছিলোঁ। ঠাণ্ডাকৈ খায়েই ভাল লাগে গৰম দিনত। আৰু আজিৰ ব্লগটো মই ৰাতিপুৱা এনেদৰে ষ্টাৰ্ট কৰিলোঁ আৰু সকলোকে মোৰ নতুন এটা ব্লগত সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আপোনালোকক কালি কৈছিলোঁ যে গুজিক ডক্টৰ লৈ যাবলগীয়া আছে বুলি, কালিতো নগ'লোঁ বাৰু, ডক্টৰ নাছিলে, ছানডে আছিলে, আজি মানডে হয়। ডক্টৰৰ ওচৰত আহিলোঁ আৰু ডক্টৰৰ ওচৰত দেখালোঁ আৰু এইয়া গুজি এই কোনফালে আছে সেইফালে তাৰ আচলতে নতুন নেকলেছ কিনি দিছোঁ গুজিৰ কাৰণে, হয়নে? গুচিৰ কাৰণে নতুন নেকলেছ কিনি দিছোঁ আৰু সেই নেকলেছটো পিন্ধি আছে আৰু এতিয়া। তাৰমানে আপোনালোকে চাগে অকণমান হ'লেও ধৰিব পাৰিছে যাৰ ঘৰত পেটছ আছে। চ' গুচিৰ মানে অকণমান এই খজুৱতি চজুৱতিবিলাক হৈছে, খুব খজুৱাই মেলি থাকে যে স্কিনত পুৰা ঘাঁ লাগি গৈছে, নখেদি পুৰা খজুৱাই দিয়ে, পুৰা ঘাঁ লাগি যায়। সেইকাৰণে ডক্টৰৰ ওচৰত আহিলোঁ দেখাবৰ কাৰণে। এতিয়া মেডিচিন দিছে, অলপ কিবা কিবি দিছে আৰু খাবলৈ আৰু লগাবলৈ সেইবিলাক দিছে। আৰু খুব মানে এনেকৈ মূৰটো পিছলৈ কৰি পিনি খোজাই মেলি থাকে যে সেইটো কাৰণে কলাৰ এইটো হেৰিটো দিছে আৰু, কি ক'ম, সেইটো কলাৰ হয়, কলাৰেই আৰু ন, নেক কলাৰ আৰু, মানে সেইটো দিছে পিন্ধি থাকিবৰ কাৰণে, মানে অলপ দিনৰ কাৰণে আৰু, যেতিয়ালৈকে সেইবিলাক শুকাই নাযায়, ভাল হৈ নাযায় সেইবিলাকৰ কাৰণে। মানে সেই বস্তুটো খজুৱতি যে হৈছে সেইটো মানে পটককৈ কেনেকৈ মানে হ'ল নাজানো আৰু, নিজে হ'ল। আগৰ ষ্টাৰ্টিঙৰ পৰা মানে যেতিয়া লৈছিলোঁ নহয় আমি, অলপ অলপকৈ আছিলে হা খজুৱতিটো, তেতিয়া ভাবিছিলোঁ কি ইমানখিনি ডগৰ লগত থাকে আৰু অকণমান চাগে হ'বই আৰু এইটো ঠিক হৈ যাব, সেনেকৈ ভাবিছিলোঁ। কিন্তু হোৱা নাই, অলপ বেছি বাঢ়ি গ'ল, সেইটো কাৰণে ৰখি থকা নাই আৰু ডাইৰেক্ট ডক্টৰৰ ওচৰলৈ আহিলোঁ। আমি কালি আহিম বুলি কৈছিলোঁ যে কালি নাই কাৰণে অহা নহ'ল। তাৰপিছত এতিয়া মেডিচিনবিলাক সেইবোৰ দিম কি হয় আৰু 14 ডেজমানৰ পিছত আকৌ আমাক কৈছে আৰু জনাবৰ কাৰণে। বাকী সেইখিনিয়ে আৰু, এতিয়া সোনকালে সোনকালে ঠিক হৈ গ'লে হয় আৰু, হয়নে? আৰু খোৱা বোৱাবিলাক চব ঠিকে কৰি আছে, একদম ধুনীয়াকৈ খায়, যি দিওঁ সেইটোকে মানে খাবলৈ বিচাৰে, খায় আৰু। মানে অকণমান নটংকি কৰে যদিও কিবা কিবি অলপ টেষ্ট লগা বস্তু দি দিব লাগে, মানে যোনবিলাক খায় আৰু, যেনেকৈ মই গাজৰ চাজৰ ৰুকি মেলি দিওঁ, কেতিয়াবা মানে আম দিওঁ ন, কেতিয়াবা এই হেৰি অকণমান দৈ দিওঁ, দৈটো এতিয়া দিব নালাগে বুলি কৈছে বাৰু, টেঙা দৈটো। বাকী সেইখিনি এতিয়া আৰু গৈ থাকোঁ ঘৰলৈ, এতিয়া 11টা বাজিলে চাগে, 11টা বাজি গ'ল, অথনি আমি ওলাই আহোঁতে 11টা বাজিছে, এতিয়া 12টাই বাজিব হ'ল আৰু। আৰু বৰষুণো দি আছে পুৰা, এইয়া চিপচিপীয়া পুৰা বৰষুণ, জোৰছে দিয়া নাই, চিপচিপীয়া বৰষুণ দি আছে। আমিও ব্ৰেকফাষ্ট কৰি মেলি আহিছিলোঁ আহোঁতে, অকণমানকৈ খালোঁ কিবা কিবি, বহুত এনেকৈ কিবা কিবি আপোনালোকক দেখালোৱে চাগে মই সেইটো ৰাতিপুৱাতে, মানে ব্লগটো ষ্টাৰ্ট কৰিবলৈ নহ'লে ঘৰতে ইমান খৰধৰকৈ ওলাই মেলি আহিছোঁ নহয়। সেয়াই, বাকী এতিয়া ঘৰলৈ গৈ থাকোঁ তেনেহ'লে, পাছত আকৌ আপোনালোকক লগ পাম। ঠিক আছে, ব্লগটো চাই থাকিব, বাই বাই। আজি দিনটো তেনেকেই গ'ল, একো ব্লগ কৰা নহ'লে, ভালকৈ মানে কৰাই নহ'ল। আহি পাই মানে ডক্টৰৰ ওচৰলৈ যে গৈছিলোঁ, তেতিয়াতে মানে আহি পাই মেলি আকৌ লাঞ্চ চাঞ্চ ৰেডি কৰিলোঁ আৰু গুজিক মানে মেডিচিন দিবলগীয়া আছিলে সেইখিনিও দিলোঁ ভালকৈ। আৰু এতিয়া পুৰা 10টা বাজি গ'ল, ৰাতিয়ে হ'ল, কিন্তু এতিয়ালৈকে আমি ডিনাৰ কৰা নাই বাৰু, ডিনাৰ চিনাৰ বনাই মেলি হৈ গ'ল। এইফালে অভি শুই আছে মানে টিভি চাই আছে, খেলিব গৈছিলে ফিল্ডত, খেলি মেলি আহিলে আৰু খেলি মেলি। তাৰপিছতে এতিয়া এনেই শুই শুই বিচাৰোঁতে পৰি পিনি টিভি চাই আছে। মই ভাবিলোঁ কি আপোনালোকৰ লগত অকণমান কথা পাতোঁ, কাৰণ গোটেই দিনটো পতা হোৱাই নাই, মানে ব্লগ কৰা হোৱা নাই সেইকাৰণে। আৰু গুজিক আমি ফাৰ্ষ্টে ডিনাৰ কৰাই ল'লোঁ, মানে আকৌ মেডিচিন দিব লগা আছে সেইখিনি দিলোঁ। আপোনালোকৰ যদি এনেকুৱা পেট আছে নহয়, এনেকুৱা হৈছে নেকি আপোনালোকে জনাবচোন, যদি মোৰ ভিউৱাৰ্ছ যদি কোনোবা কাৰোবাৰ ঘৰত আছে এনেকুৱা পাপি, আৰু যদি এনেকুৱা টাইপৰ কিবা হৈছে তেনেহ'লে জনাব হা, কেনেকৈ কি ভাল হৈছে সেইবোৰ আপোনালোকে কমেণ্ট কৰি জনাব, মোৰ তেতিয়া হেল্প হ'ব অকণমান। আৰু আজি দিনত একেবাৰে চিম্পল মই বনালোঁ ৰঙালাও ভাজি, যোনটো তুমি একেবাৰে বেয়া পোৱা।
আৰু দুপৰীয়াই বনোৱা বুটৰ এনেকে সবজি আছে হেনেকে আৰু অমলেট বনাম হেয়াই আৰু অলপ পিছত আমি ডিনাৰ চিনাৰ কৰিমেই সেইকাৰণে ভাবিলোঁ অকণমান কথা চথা পাতোঁ আৰু মই আপোনালোকৰ কাৰণে এটা মানে ভিডিঅ' বনাম মানে কেইদিনমানৰ পিছত কাইলৈ বা পৰহিলৈ বনাম আৰু কি বনাম কোৱা তুমি জানা কি বনাম মই মানে হেৰি নহয় নহয় মই মানে মিছোৰ পৰা বস্তু কেইটামান লৈ আছো যে এইকেইদিন মই ভাবিলো কি সেইকেইটা আপোনালোকৰো চাগে ইউজফুল হ'ব আপোনালোককো মই দেখাম বাৰু এটা মই ভিডিঅ' বনাম তাৰ অকল মিছোৰে বস্তুকেইটা চ' মিছোৰে এটা ভিডিঅ' বনাম আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে ল'ব পাৰিব ঠিক আছে তেনেহ'লে এতিয়া বেছি আৰু কথা পাতি নাথাকোঁ আকৌ ভিডিঅ'টো চাগে কাইলৈ কণ্টিনিউ কৰিম আৰু এতিয়া মই ডিনাৰ কৰিম অলপ পিছতে আৰু হৈ যাম আৰু বেলেগ একো নাই ঠিক আছে তেনেহ'লে বাই গুড নাইট দি নেক্সট ডে গাইজ এইমাত্ৰ আমি লাঞ্চ চাঞ্চ কৰিলোঁ অলপ আগতে আৰু এতিয়া টাইম হৈ গ'ল আৰু মাহঁতে আহিছিলে আজি মা ভণ্টি পাপা সবেই আহিছিলে এতিয়া মাহঁতে ঘৰলৈ যাবলৈ ওলালে ৰেডি হৈ গ'ল যাবৰ কাৰণে আৰু এইফালে ৰাস্তাতে ৰখি পিনি অভিও কিবা কিবি দেখাই আছিলে অলপ কথা পাতি ল'লে আচলতে মাহঁতে টাউনলৈ কিবা দৰকাৰত আহিছিলে এটা কাম লৈ পিনি আৰু আমাৰ ঘৰতো এপাক সোমাই গ'ল আৰু মই ভাত পানী খুৱাই মেলি পঠালোঁ আৰু সেয়াই আছিলে তাৰপিছত আমিও ঘৰলৈ গ'লোঁ অকণমান সময় ৰেষ্ট ল'লোঁ আৰু গধূলি সময়ত ওলাই গ'লোঁ টাউনলৈ টাউনতো আমাৰ কাম আছিলে কিছুমান আৰু মই ফাৰ্ষ্টতে পাৰ্লাৰ গ'লোঁ তাতে মোৰ থ্ৰেডিং কৰিব লগা আছিলে সেইখিনিও কৰিলোঁ আৰু টাউনত এয়া দেখিছেই মোক মই দোকান এখনৰ বাহিৰতে ৰখি আছোঁ অলপ বৰ খাই আছিলোঁ মানে ব্লগিং কৰিব ট্ৰাই কৰিছিলোঁ কিন্তু ট্ৰাই কৰিছোঁ অলপ চলপকৈ মানুহবোৰে ইমান চাই থাকে নহয় মই ইমান কমফৰ্টেবল ফিল নকৰোঁ সেইকাৰণে অকণমান এনেকৈ ভিডিঅ'টো কৰিলোঁ আৰু ক্লিপটো ল'লোঁ আপোনালোকৰ কাৰণে আৰু এতিয়া মই ইলেক্ট্ৰনিক্স ৰিপেয়াৰিঙৰ দোকান এখনৰ বাহিৰত ৰখি আছোঁ আচলতে অভি যিহেতু গেম খেলে সেই গেমৰ তাৰ যোনটো কণ্ট্ৰলাৰ থাকে জয়ষ্টিক বুলি কয় সেই বস্তুটো অকণমান কিবা এটা বেয়া হৈছিলে নেকি সেইটো ৰিপেয়াৰিঙত সি ভিতৰলৈ সোমাই গ'ল তাত কৰি আছে ৰিপেয়াৰিং আৰু মই বাহিৰত ৰখি আছিলোঁ আৰু টাউনখন চাওকচোন আন্ধাৰত ৰাতিৰ লাইটৰ পোহৰত আচলতে দেখিবলৈও ভালো লাগে টাউনলৈ এপাক আহি গৰমৰ দিনত অকণমান ভাল লাগে আৰু তাৰপিছতে আমি গ'লোঁ এয়া স্কুটিত আহিছিলোঁ আমি গ'লোঁ এয়া ডোচা খাবৰ কাৰণে বহুত দিন হ'ল ডোচা খোৱা নাছিলোঁ আৰু মই ডোচা স্পেচিয়েলি মই অনিয়ন ডোচাটোহে মই খাই ভাল পাওঁ বেলেগ ডোচা মই খাব একদমেই ভাল নাপাওঁ আৰু অভি খালে কি আছিলে উত্তাপম খাইছিলে সেয়াই আৰু মই খাইছিলোঁ ডোচা অকণমান এই খাই ল'লোঁ আৰু দুইটাই মোৰতো পূৰা পেট ভৰি গ'ল ডোচাটো যিহেতু ইমান বেছি ডাঙৰ দিয়ে ন মই মোৰ মানে এটা খালেই মোৰ পেট চেট ভৰি যায় এটা ফুল মানে মই খাব নোৱাৰোঁৱেই যেনে তেনে খালোঁ আৰু ৰাতি মই আহি পিনি ঘৰত আহি একদম ডিনাৰ কৰা নাই যিহেতু মই অলৰেডি মোৰ পেট ফুল হৈ আছে চ' মই কেনেকৈ ডিনাৰ কৰিম নহয় জানো তাৰপিছতে টাউনত আমাৰ আৰু কেইটামান কাম আছিলে সেইখিনিও কৰিলোঁ আৰু যোনটো কণ্ট্ৰলাৰ বনাব দিছিলে সেইটো ঠিক হৈ গ'ল আৰু তাৰপিছত আমি ঘৰলৈ আহিলোঁ তাৰ পিছৰখিনি আপোনালোকক মই কি কি দেখাব পাৰোঁ সেইখিনিও দেখাই যাম আপোনালোকে ব্লগটো কণ্টিনিউ কৰি চাই যাওক একদম স্কিপ নকৰিব আৰু প্লিজ মোৰ চেনেলত যদি কোনোবা আহিছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু আগলৈ নতুন নতুন ভিডিঅ' দেখাই থাকিম আপোনালোকক হেল্ল' গাইজ আহি পালোহি এতিয়া ঘৰ আৰু বাহিৰতে আমি কিবাকিবি খাই মেলি আহিলোঁ আপোনালোককতো দেখাইছোৱে চ' আৰু বজাৰ কেইটামান কৰিব লগা আছিলে মানে চব্জি বজাৰ আৰু আৰু অভি মানে গেমৰ বস্তু এটা বনাবলৈ আছে ঠিক কৰিবলগীয়া আছিলে তো সেইখিনি আছিলে কাম আৰু আহি পালোহি এতিয়া চেঞ্জ চেঞ্জ কৰোঁগৈ আৰু কাপোৰ চাপোৰ চেঞ্জ কৰি ফ্ৰেছ আপ হৈ লওঁ ব্লগ কৰি আছে এনেকৈ কৰি আৰু ঠিক আছে নহ'লে আপোনালোকক আকৌ পাছত লগ পাই আছোঁ ঠিক আছে ফ্ৰেছেছ হ'লোঁ আৰু এতিয়া অলপ দেৰি এনেই বহি আছোঁ অকণমান এই ক'ল্ড ড্ৰিংকছ চল্ড ড্ৰিংকছ খাই আছোঁ ইমান গৰম উঠিলে আৰু বাহিৰতে ডোচা চোচা খাই আহিলোঁ অভি চাগে তোমাৰ চাগে গেছ হৈ গ'ল ন অভি খাইছিলে উত্তপম খাইছিলে মইহে ডোচা খাইছিলোঁ আচলতে তাতে মই ডোচাটো খাই ভাল পাওঁ আৰু মই মানে অকল অনিয়ন মাছালা ডোচা এইটো খাইহে মই ভাল পাওঁ নহ'লে যি টি ডোচাবিলাক মই একদম হজম কৰিব নোৱাৰোঁ খাবলৈও ভাল নালাগে আৰু এইফালে অভিলে চব আহি পিনি পূৰা গেমত বিজি হৈ আছে আৰু ওলাই যে গৈছিলোঁ মই যে কৈছিলোঁ বস্তু এটা বনাবলৈও দিব দিছিলোঁ বুলি কৈছিলোঁ যে এইটো বস্তু চব এইটো অভিৰ গেমৰ কি কয় জয়ষ্টিক আৰু গেমৰ ফুটবল খেলে যিহেতু ফুটবলৰ কণ্ট্ৰলাৰ যোনটো কণ্ট্ৰল কৰে
সেইটো মানে অকণমান কিবা এটা প্ৰবলেম দি আছিলে, তো এইটোকে অকণমান ঠিক কৰাবলৈ গ'লোঁ, ঠিক হ'ল। তাৰপিছত মানে এতিয়া সিটো দি খেলি আছে গেমটো, এতিয়াও মানে গেমে খেলি আছে, এনিটাইম গেমে খেলি আছে। কেনেকৈ বনাই লৈছে টেবুলখন দেখিছে নাই, গেমৰ যোনখন টেবুল বনাবলৈ যে পাইছে সেইখন, এনেকৈ খেলি থাকে আৰু দিন ৰাত। মই আপোনালোকক বেক কেমেৰা কৰি দেখাম আৰু এদিন, মানে এতিয়া দেখাম বাৰু ভালকৈ। দিন ৰাত মানে শুই উঠি ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰাৰ পিছত গেম খেলিব এনেকৈ, আৰু আকৌ মানে ৰাতি এতিয়া ডিনাৰ নকৰালৈকে এনেকৈ গেম খেলি থাকিব। এইবিলাকে বহুত বেয়া হেবিট, মানে বহুত বেয়া হেবিট কিছুমান আছে অভিৰ, মানে নকওঁ আৰু সেইবিলাক। এইফালে ভাত চাত বাঢ়ি মই মাতি থাকিব লগা হয় কিন্তু নাহে গেম যেতিয়ালৈকে, ফুটবলটো যিহেতু 90 মিনিটছ হয় ন, 90 মিনিটছ মানে কমপ্লিট নোহোৱালৈকে নাহে। ইফালে ঠাণ্ডা হৈ যায়, ভাত চাতবিলাক চেঁচা হৈ যায়, খাবলৈ বেয়া হয় ন, তো সেইবিলাক বুজি নাপায় আৰু, সেইবিলাকে কথা। আৰু এতিয়া ময়ো অকণমান এনেই আৰু বিছনাতে, ময়ো ছাইডত বহি পিনি মই নিজৰ কাম কৰি আছোঁ, মানে এডিটিং কৰি আছোঁ, ব্লগছবিলাক এডিট কৰিবলগীয়া আছে, আৰু কিছুমান কণ্টেণ্টো ভাবি আছোঁ, মই মনতে ভাবি আছোঁ আৰু। আৰু ইফালে অভিজ্ঞ কৈ আছোঁ যে এনেকুৱা এনেকুৱা বনালে কেনেকুৱা লাগিব বুলি, ইফালে নইজ হৈছে, চৰি হা, কেনেকুৱা লাগিব কি কথা সেইবিলাকো মই পাতি আছোঁ। তো সেয়াই, আৰু মই ডিনাৰটো নকৰোঁ যিহেতু মই বাহিৰত আমি খাই আহিছোঁ, মোৰ মানে পূৰা পেট চেট ভৰি গ'ল। ডোচাটো ইমান ডাঙৰ থাকে ন, মোৰ মানে এটা ডোচা খাই দিলে মানে পেট চেট ভৰি যায়, খাব নোৱাৰোঁ মই ডিনাৰটো, সেইটো কাৰণে মই ডিনাৰ নকৰোঁ। বাকী সেইখিনিয়ে, অভি আৰু লক্ষীৰ কাৰণে বনাম আৰু কিবা ভাজি আৰু দাল তেনেকৈ আৰু বনাম, ভেজ আছে, ভেজি বনাম, বাকী সেইখিনিয়ে। ঠিক আছে, তেনেহ'লে আৰু আগলৈ চাই থাকক কি কি দেখাব পাৰোঁ, দেখাই থাকিম আপোনালোকক। গাইজ, অভিয়ে কৰিলে ডিনাৰ, কৰি হৈ গ'ল, আধা ঘণ্টামানে হ'ল, আৰু এতিয়াও আমি হোৱা নাই বাৰু, কিবা কিবি কৰি আছিলোঁ, আৰু মোৰো এডিটিং সেইখিনি শেষ হোৱা নাছিলে, আৰু এতিয়াও অভি লেপটপত বহি আছে, কিন্তু এতিয়া গেম খেলি থকা নাই বাৰু, অথনি যে গেম খেলি আছিলে, এতিয়া মানে নিজৰ কিছুমান এডিটিঙৰ কাম কৰি আছে, সি নতুনকৈ এডিটিঙৰ কাম কিছুমান লৈছে আৰু। তো কিহৰ এডিটিং কৰি আছে আপোনালোকে চাগে ভাবিছে, কিন্তু মোৰ কাম নহয় বাৰু, মোৰ কামখিনি কৰা নাই, নিজৰ কামেই কৰি আছে। আপোনালোকে গম পাব বাৰু অতি সোনকালে, হয়তো নেক্সট ব্লগত গম পাব গোটেইখিনি কথা মই ক'ম। কিন্তু এটা কথাই কৈ থওঁ আপোনালোকক যে নতুনকৈ চেনেল এটা খোলা হৈছে, কি চেনেল কিহৰ ওপৰত সেইখিনিও মই নেক্সট ব্লগত ক'ম আপোনালোকক। আপোনালোকে সদায় ছাপোৰ্ট কৰি যাব আমাক, আৰু তেতিয়া ধুনীয়া ধুনীয়া ভিডিঅ'বিলাকো বনাই যাবলৈ আমি উৎসাহ পাম আৰু। তো সেয়াই ক'লোঁ আপোনালোকক, আৰু আজি ব্লগটো ইমানতে সামৰিছোঁ, আৰু বেছি দীঘল কৰি নাথাকোঁ আৰু, আকৌ কাইলৈ নতুনকৈ এটা ব্লগ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। ঠিক আছে, পুনৰ লগ পাওঁ আপোনালোকক নতুন এটা ব্লগৰ সৈতে, আজিলৈ আহোঁ তেনেহ'লে, বাই গাইজ, অভি বাই কোৱা, বাই বাই।